লাষ্ট 1 to 2 ডেজৰ পৰা বহুখিনি ষ্টুডেণ্টে কমেণ্ট কৰি আছিল যে আমাৰ BSc নাৰ্ছিঙৰ এক্সামৰ বাবে কেমেষ্ট্ৰি ছেকেণ্ড ইয়াৰৰ কোনকেইটা চেপ্টাৰ ইম্পৰ্টেণ্ট হয়। চ' আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে HS ছেকেণ্ড ইয়াৰৰ কেমেষ্ট্ৰি ফাৰ্ষ্ট পাৰ্টৰ কোনকেইটা চেপ্টাৰ ইম্পৰ্টেণ্ট হয় সেই বিষয়ে ক'ম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। চ' এই কেমেষ্ট্ৰিৰ যিখন ফাৰ্ষ্ট ইউনিট আছে, ইউনিটৰ ভিতৰত 8-10টামান চেপ্টাৰ্ছ আছে। চ' এই চেপ্টাৰৰ ভিতৰত মেইনলি তোমালোকৰ 2-3টা আনইম্পৰ্টেণ্ট চেপ্টাৰ আছে যিকেইটা তোমালোকে এভইড কৰিব পাৰা। বাকী যিমানকেইটা চেপ্টাৰৰ নাম ক'ম সেইখিনি তোমালোকে বেছি ভালকৈ বা ইম্পৰ্টেঞ্চ দি বা ডিপলি ফ'ল' কৰিবা বা ডিপলি চাবা, কাৰণ তাৰে পৰা এভৰি ইয়াৰ কুৱেশ্যন আহি আছে। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে অনাগত দিনবোৰত তেনেকুৱা ধৰণৰ আপডেটবোৰ বা ইনফৰমেশ্যনবোৰ যদি তোমালোকে টাইম টু টাইম পাবলৈ বিচাৰা ৰিগাৰ্ডিং মেডিকেল কোৰ্ছ এণ্ড ইঞ্জিনিয়াৰিং কোৰ্ছ, দেন তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে বেল বটনটো তলত ছেট কৰি ৰাখিবা যাতে আহিবলগীয়া দিনৰ প্ৰত্যেকটো সৰু ডাঙৰ আপডেট টাইম টু টাইম পাই থাকা। চ' এইখিনিতে তোমালোক সকলোৰে সুবিধাৰ্থে এটা সৰু ইনফৰমেশ্যন দি দিওঁ। যদিহে তোমালোকে 2024 বৰ্ষত হ'বলগীয়া BSc নাৰ্ছিং, ডিফাৰ্ম, বিফাৰ্ম, BSc মেডিকেল টেকন'লজি এণ্ড পেৰামেডিকেলৰ বাবে প্ৰিপেৰেশ্যন কৰি আছা আৰু বৰ্তমানলৈ আমাৰ ক্ৰেছ কোৰ্ছ এনৰলমেণ্ট কৰা নাই, আজি এনৰলমেণ্ট কৰা। কাৰণ এই ক্ৰেছ কোৰ্ছৰ ভিতৰত লাইভ ক্লাছেছ থাকিব, হোৱাটছএপ ছাপৰ্ট থাকিব, এক্সাম ষ্ট্ৰেটেজি থাকিব, ৰেকৰ্ডেড ক্লাছেছ থাকিব, PDF নোটছ থাকিব, কুইজেছ, মক টেষ্ট, উইকলি টেষ্ট, ডাউট ছলভিং ছেশ্যন, লগতে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত ডিছকাশ্যন কৰা যাব, লগতে মডেল কুৱেশ্যন পেপাৰত তোমালোক সকলোৰে সুবিধাৰ্থে দিয়া যাব। লগতে যিমানখিনি ষ্টুডেণ্টে এই ক্ৰেছ কোৰ্ছটো এনৰলমেণ্ট কৰে তেওঁলোক সকলোৰে সুবিধাৰ্থে আমাৰ ফালৰ পৰা আমি টোটেল 4খন ই-বুক প্ৰভাইড কৰিম, যি 4খন ই-বুক তোমালোকে ফ'ল' কৰিব পাৰা ৰেফাৰেঞ্চৰ বাবে বা কুৱেশ্যন প্ৰেক্টিচৰ বাবে। চ' যদিও তোমালোকে এতিয়ালৈ এনৰলমেণ্ট কৰা নাই, লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স এনৰল নাও। এট দ্য টাইম অফ এনৰলমেণ্ট কুপন কোড ইউজ কৰিবা OFF200, দেন তোমালোকে ইনষ্টেণ্টলি ডিছকাউণ্ট পাবা 200 ৰুপিছৰ আৰু ইফেক্টিভ প্ৰাইচ হ'ব 1049 ৰুপিছ। এই 1049 ৰুপিছৰ বিনিময়ত তোমালোকে আপ টু এডমিশ্যনলৈ ছাপৰ্ট পাবা আৰু এই ক্ৰেছ কোৰ্ছত পঢ়োৱা যিমানখিনি বস্তু আছে যদি সেই বস্তুখিনি ভালদৰে ফ'ল' কৰা ছাফিচিয়েণ্ট হয়। ইয়াৰ বাহিৰে তোমালোকে অসমৰ ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত হ'বলগীয়া BSc নাৰ্ছিং, ডিফাৰ্ম, বিফাৰ্ম, BSc মেডিকেল টেকন'লজি এণ্ড পেৰামেডিকেলৰ বাবে একো চাব নালাগে। যদি ক্ৰেছ কোৰ্ছত দিয়া গোটেইখিনি বস্তু ফ'ল' কৰা 110% গেৰাণ্টিড ৰিজাল্ট পাবা। চ' যদিহে তোমালোকে এনৰলমেণ্ট কৰা নাই এতিয়ালৈ এনৰলমেণ্ট কৰি ল'বা। আৰু যদিহে কোৰ্ছৰ ৰিগাৰ্ডিং আৰু কিবা বেছি ভালদৰে জানিব বিচাৰা তো আমাৰ টীমৰ যিটো কণ্টেক্ট নাম্বাৰ আছে সেই কণ্টেক্ট নাম্বাৰটো স্ক্ৰীণত শ্ব' হৈ আছে। সেই কণ্টেক্ট নাম্বাৰটো তোমালোকে কল বা হোৱাটছএপৰ জৰিয়তে ক্ৰেছ কোৰ্ছ ৰিগাৰ্ডিং এনিথিং যিকোনো বস্তু সুধিব পাৰা। চ' যদিহে এতিয়ালৈ সোধা নাই বা জানিব বিচাৰা তেন্তে তোমালোকে স্ক্ৰীণত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰটোত যোগাযোগ কৰিব পাৰা। চ' এতিয়া আমি আকৌ মেইন টপিকলৈ আহোঁ। চ' প্ৰথমতে চাবা তোমালোক সকলোৰে হয়তো মানে ইয়াতে এটা মই বস্তু কওঁ, বহুখিনি ষ্টুডেণ্টে ভাবিব পাৰা যে ইয়াতে মই ইংলিছ মিডিয়ামৰখন লৈছোঁ, ইংলিছ এণ্ড আছামিছ মিডিয়ামৰ বস্তুবিলাক ছেমেই হয়। চাবা ইয়াতে ইউনিট 1 যিটো আছে, ইউনিট 1ৰ নেমটো হৈছে দি চলিড ষ্টেট। এই চেপ্টাৰটোৰ নাম অসমীয়া মিডিয়ামত আছে ধ্ৰুৱ বুলি। চ' মই ইয়াতে তোমালোকক ইউনিট কোনকেইটা ইম্পৰ্টেণ্ট হয় সেইখিনি বস্তু কৈ যাম, কাৰণ মই ইয়াতে যদি ইংলিছ মিডিয়ামৰ বস্তুখিনি দি চলিড ষ্টেটৰ কথাটো কওঁ তাৰপিছত বহুতে ক'ব যে এটা মোৰ তাতেতো চলিড ষ্টেট নাই, মোৰ তাতে ধ্ৰুৱ আছে। বহুত এনেকুৱা ষ্টুডেণ্ট থাকে তেওঁলোকে কয়। চ' সেইকাৰণে মই জেনেৰেলি ইউনিট কেইটাৰ কথা ক'ম, কোনকেইটা ইউনিট ইম্পৰ্টেণ্ট হয় সেই হিচাপে তোমালোকে মিলাই চাবা। চ' ইয়াৰে যিটো ফাৰ্ষ্ট ইউনিট আছে দি চলিড ষ্টেট, এই যিটো ইউনিট আছে এই ইউনিটটো সিমান এটা ইম্পৰ্টেণ্ট নহয়, এইটো তোমালোকে এভইড কৰিব পাৰা। বাট যদিহে তোমালোকৰ ওচৰত সময় আছে দেন তেতিয়া চাব পাৰা, কিন্তু এইটো নাচালেও বিশেষ একো ইছ্যু নাই। নেক্সট আহিব চলিউশ্যন মষ্ট ইম্পৰ্টেণ্ট চেপ্টাৰ হয় ক্লাছ 12ৰ ভিতৰত। চ' চলিউশ্যনটো চাবা। তাৰে পিছত আছে ইউনিট 3 ইলেক্ট্ৰকেমিষ্ট্ৰি, এইটোৱে ইম্পৰ্টেণ্ট হয়, এইটো এভইড নকৰিবা। তাৰে পিছত আছে আমাৰ ইউনিট 4 কেমিকেল কাইনেটিক্স, এইটো তোমালোকে চাবা, এইটোৱে ইম্পৰ্টেণ্ট হয়। কেমিকেল কাইনেটিক্সটো তোমালোকে ইম্পৰ্টেণ্ট হয় যদিহে তোমালোকে অৰ্থাৎ কেমিকেল কাইনেটিক্সটো ডিপলি নোচোৱাও, দেন ওপৰে যদিহে চোৱা তেতিয়াও হৈ যাব। কেমিকেল কাইনেটিক্সটো সিমান ডিপলি চাব নালাগে। বাট যিটো মই ইয়াৰ আগত দুটা ক'লোঁ যে ইউনিট 2 এণ্ড ইউনিট 3 চলিউশ্যন এণ্ড ইলেক্ট্ৰকেমিষ্ট্ৰি, এই দুটা ভালদৰে চাবা, বহুত ডিপলি চাবা, এই দুটাৰ পৰা কুৱেশ্যন আহে। কিন্তু ইউনিট 4টো যদিহে তোমালোকে কেমিকেল কাইনেটিক্সটো ডিপলি নোচোৱা, এনে ওপৰে চোৱা, দেন তেতিয়াও হৈ যাব, বিশেষ একো ইছ্যু নাই। নেক্সট আহিব ইউনিট 5 ছাৰ্ফেচ কেমিষ্ট্ৰি, এইটো চেপ্টাৰ তোমালোকে এভইড কৰিব পাৰা, এই চেপ্টাৰটো নাচালেও একো ইছ্যু নাই। চ' ইয়াৰ পিছত নেক্সট আহিব ইউনিট 6। চ' যিটো ইউনিট 6 আছে, ইউনিট 6টো তোমালোকে ভালদৰে চাবা। ইউনিট 6টোৰ পৰা যিমানখিনি আমাৰ মৌলৰ লগত জড়িত বস্তু থাকে জেনেৰেলি গম পাবা। মৌল মানে তোমালোকে সকলোৱে চাগে গম পাবা, ইংলিছত টাৰ্মছটো মই পাহৰি গৈছোঁ, মনত নাই, কিন্তু মৌলৰ ৰিলেটেড বহুবিলাক কুৱেশ্যন আহে বা সেনেকুৱা ধৰণৰ। চ' ইউনিট 6টো ভালদৰে ডিপলি চাবা। নেক্সট আহিব পি ব্লকছ এলিমেণ্টছ। চ' পি ব্লকছ এলিমেণ্টছটো তোমালোকে চাব লাগিব, ভালদৰে চাবা পি ব্লকছ এলিমেণ্টছ। লাষ্ট ইয়াৰ পৰা বহুকেইটা কুৱেশ্যন অহা দেখা গৈছিল। চ' ইয়াৰ পিছত নেক্সট আহিব ডি এণ্ড এফ এলিমেণ্টছ, ইউনিট 8। চ' ইউনিট 8টো তোমালোকে ভালদৰে চাবা। ইউনিট 8টো যদিও তোমালোকে ডিপলি নোচোৱা দেন তেতিয়া একো ইছ্যু নাই, কিন্তু যিটো ইউনিট 7 আছে পি ব্লক এলিমেণ্ট, চ' পি ব্লক এলিমেণ্টটো কিন্তু ইম্পৰ্টেণ্ট হয়, সেইটো মনত ৰাখিবা। পি ব্লক এলিমেণ্টটো বহুত ডিপলি ফ'ল' কৰিবা, বহুত ডিপলি চাবা। ইয়াৰ পৰা এই চেপ্টাৰটো বহুত দীঘল হয় আৰু এই চেপ্টাৰটোৰ পৰা বিভিন্ন ধৰণৰ কুৱেশ্যন আহে। কিন্তু যিটো ডি এণ্ড এফ ব্লক এলিমেণ্ট আছে এইটো যদিও তোমালোকে ডিপলি নোচোৱাও দেন তেতিয়া একো ইছ্যু নাই আৰু।
নেক্সট আহিব ইউনিট নাম্বাৰ 9 চ' ইউনিট নাম্বাৰ 9টো যদি তোমালোকে এভইডো কৰা দেন তেতিয়া একো ইছ্যু নাই সমন্বয় যৌগ নামৰ যিটো চেপ্টাৰ আছে এই চেপ্টাৰটো তোমালোকে এভইড কৰিব পাৰা চ' এইটো ফাৰ্ষ্ট পাৰ্টৰ ওপৰত ভিডিঅ' আছিল নেক্সট আমি অতি সোনকালে এটা ছেকেণ্ড পাৰ্টৰ ওপৰত ডিটেইল ভিডিঅ' আপলোড কৰি দিম চ' এই ভিডিঅ'টো চাব পাৰা সেই ভিডিঅ'টো চাই মেলি তোমালোকে যিকেইটা চেপ্টাৰ ইম্পৰ্টেণ্ট হয় সেই চেপ্টাৰকেইটাক বেছি প্ৰিফাৰেঞ্চ দি ভালদৰে সেই চেপ্টাৰকেইটা ফ'ল' কৰিব পাৰা মনত ৰাখিবা তোমালোকক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই দুটা চেপ্টাৰ আনইম্পৰ্টেণ্ট বুলি ক'লোঁ প্ৰথম হ'ল দি চলিড ষ্টেট ইউনিট 1 নেক্সট একেবাৰে শেষত যিটো ইউনিট আছে লাইক তোমালোকে গম পাবা সমন্বয় যৌগ ইউনিট নাম্বাৰ 9 এই দুটা ইমান এটা ইম্পৰ্টেণ্ট নহয় বাকী মই কোনকেইটা চেপ্টাৰ ডিপলি চাব লাগে কি চাব নালাগে সেইখিনি বস্তু তোমালোকক কৈ দিলোঁ যদি ভিডিঅ'টো ভাল লাগিল নিজৰ মাজত সীমিত নাথাকিবা নিজৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ লগত ডেফিনেটলি ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোক উপকৃত হয় আৰু যিমানখিনি ষ্টুডেণ্টে লাষ্ট ইয়াৰ এক্সাম দিছিলে তোমালোকে গম পাবা মই যিমানকেইটা চেপ্টাৰৰ নাম কৈছোঁ সেই চেপ্টাৰকেইটা কিমান ইম্পৰ্টেণ্ট হয় লাষ্ট ইয়াৰো আমি বহুখিনি ষ্টুডেণ্টক এইখিনি গাইডেঞ্চ দিছিলোঁ আৰু এইবাৰ আমি দি আহিছোঁ আৰু অনাগত দিনবোৰতো দি যাম চ' যদিও তোমালোকে এতিয়ালৈ প্ৰিপেৰেশ্যন কৰি আছা আৰু ভালদৰে প্ৰিপেৰেশ্যন কৰিবলৈ মন আছে দেন গুড টু গো আৰু ক্ৰেছ কৰ্ছত দিয়া বস্তুখিনি যদি ভালদৰে ফ'ল' কৰা ইয়াৰ বাহিৰে বেলেগ একো চাব নালাগে চাফিচিয়েণ্ট হয় কাৰণ তাতে চেপ্টাৰ ৱাইজ প্ৰত্যেকটো বস্তু দিয়া আছে বায়'টেকনলজি হওক তোমাৰ ইউনিট এণ্ড মেজাৰমেণ্ট হওক চলিউশ্যনছ হওক ইলেক্ট্ৰিকেমিষ্ট্ৰি হওক এভৰিথিং ইচ এণ্ড এভৰিথিং চ' যদিও তোমালোকে এতিয়ালৈ চোৱা নাই দেন লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স এনৰোল নাও এট দ্য টাইম অফ এনৰোলমেণ্ট যদিও তোমালোকে কিবা ইছ্যু বা ডিফিকাল্টি ফেচ কৰা দেন স্ক্ৰীণত চাই থকা কণ্টেক্ট নাম্বাৰটোত কল বা হোৱাটছএপৰ জৰিয়তে ক্লাছ কোৰ্চ ৰিগাৰ্ডিং কেতিয়াবা যেতিয়াই নহওক এনিথিং সুধিব পাৰিবা চ' এইখিনি আছিল থেংক ইউ